নমস্কাৰ, দিছ ইজ কেকেছ ব্লক চাপেটগ্ৰাম। আজি মই দেখুৱাম আপোনালোকক নিৰামিষ মাছৰ তৰকাৰী। তো নিৰামিষ মাছৰ তৰকাৰী কেনেকৈ বনাব লাগে সেয়া দেখুৱাম। যদি ভাল লাগে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। প্ৰথমে আপুনি দুটা কল লৈ ল'ব, কেঁচা কল লৈ ল'ব। কলৰ ওপৰফালে আৰু তলফালে কাটি দিব। সেয়া দেখুৱাই আছোঁ, যিদৰে দেখুওৱা হৈছে তেনেদৰে কাটি ল'ব। কাটি লোৱাৰ পিছত কেৰাহীত অলপ পানী দি দিব। কেৰাহীত পানী গৰম হোৱাৰ পিছত তাত কল দুটা দি দিব আৰু তাক ঢাকনেৰে ঢাকি ৰাখিব। আপুনি প্ৰেছাৰ কুকাৰতো কৰিব পাৰিব। আৰু এইটো সিজাৰ পিছত এইটো নমাই ল'ব লাগিব। কোনোবা এখন কাঁহী লৈ বা তেনেকুৱা ধৰণৰ পাত্ৰ লৈ তাত নমাই ল'ব আৰু কিছু সময় ঠাণ্ডা হ'বলৈ দিব। ঠাণ্ডা হোৱাৰ পিছত কটাৰীৰে বা চাকুৰে কাটি বাকলিটো গুচাই ল'ব। অলপ কাটি দিলেই গুচাব পৰা যায়, বেছি কঠিন নহয়, সহজভাৱে গুচাব পৰা যায়। আৰু বাকলি গুচোৱাৰ পিছত হাতেৰে অলপ থেতালি ল'ব। গোটেই বস্তুটো আলু যেনেকৈ ভঙাই দিয়া হয় তেনেদৰে সেইটো ভাঙি ল'ব। আৰু তাৰপিছত সিদ্ধ কৰা আলু তাতে দি সেইটোও তাতে দি দিব। তাৰপিছত অলপ আদা দি দিব। তাৰপিছত অলপ ৰঙা জলকীয়াৰ গুড়ি দিব, ৰেড চিলি। তাৰপিছত চিকেন মছলা দিব। এইবিলাক আটাইবিলাক বস্তু এক চামুচ দুচামুচমানকৈ দিব। কৰ্ডিনেটৰ পাউডাৰ যিটো পোৱা যায় সেইটো দি দিব। নিমখ স্বাদ অনুযায়ী দি দিব। দিয়াৰ পিছত এইখিনি হাতেৰে মোহাৰি ল'ব, মিক্স কৰি ল'ব বস্তুখিনি ভালদৰে। মিক্স কৰাৰ পিছত কি কৰিব মই দেখুৱাই আছোঁ। তাৰপিছত ইয়াত দুচামুচ বেচন দি দিব, এক চামুচ দুচামুচমান চাউলৰ দুচামুচমান চাউলৰ গুড়ি দি দিব। চাউলৰ গুড়িৰ ঠাইত বেচন ঘিও দিব পাৰে, ময়দাও দি দিব পাৰে। এইখিনি হাতেৰে একেলগে আৰু মিক্স কৰি ল'ব, ভালদৰে মিক্স কৰি ল'ব। আটাইখিনি বস্তু খুব সুন্দৰভাৱে হাতেৰে কেইমিনিটমান ধৰি মিক্স কৰি থাকিব। তাতে যিবিলাক চাউলৰ গুড়ি দিয়া হৈছিল, বেচন দিয়া হৈছিল, সকলোবিলাক মিক্স কৰাৰ পিছত এইবিলাক লাড্ডুৰ নিচিনাকৈ কৰি ল'ব। তাৰপিছত কাঁহী এখনত অলপ তেল লৈ ল'ব, সৰিয়হৰ তেল। তেলখিনি অলপ মেলি দি তাৰপিছত যিবিলাক আমি লাড্ডু বনাই থৈছিলোঁ সেইবিলাক ইয়াতে আমি লৈ আনিম। আনি অলপ হাতেৰে মোহাৰি মোহাৰি এইটো মাছৰ দৰে আমি আকৃতি বনাই ল'ম। কিদৰে বনোৱা হয় সেয়া দেখুৱাম। এনেদৰে আপুনি বনাব পাৰিব। এয়া চাওক, মাছৰ দৰে হৈ গ'ল। মাছৰ পিচবিলাক যেনেকুৱা তেনেধৰণে বনাই ল'ব পাৰিব। এয়া দেখাত একদম মাছৰ পিচৰ দৰে হৈ গৈছে। আৰু এটা দেখুওৱা হৈছে কিদৰে কৰি আছে চাওক। বজাৰৰ পৰা যিবিলাক আমি সাধাৰণতে মাছ কিনো তেনেকুৱা ধৰণৰে হৈ গ'ল। দেখাত একেই প্ৰায় মাছৰ পিচৰ দৰেই, কিন্তু এয়া একদম পুৰা নিৰামিষ। এয়া আটাইকেইটা বনোৱা হৈ গ'ল। বনোৱাৰ পিছত এতিয়া কি কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। তাৰপিছত কেৰাহী বা তেনেধৰণৰ পাত্ৰ এটা লৈ ল'ব, তাতে অলপ সৰিয়হৰ তেল দি দিব। তেল অলপ গৰম হ'বলৈ দিব। অলপ গৰম হোৱাৰ পিছত তাতে যিবিলাক মাছৰ দৰে পিচ বনোৱা হৈছিল সেইবিলাক তাতে দি দিব। এনে তাৰপিছত অলপ আটাৰে লৰাই দিব। প্ৰতিটো ছাইড মোটামুটি 4-5 মিনিটকৈ গৰম কৰি ল'ব। গৰম কৰাৰ পিছত এয়া গল্ডেন কালাৰ আহি যাব, সোণালী সোণালী ৰং আহি যাব। এনেদৰে দুয়োটা ছাইডেই ভাজি ল'ব, কিছু সময় লাগিব ভাজোঁতে। সাধাৰণতে মাছ যিদৰে ভজা হয় তেনেদৰে ভাজি ল'ব। এয়া ভাজি থকা হৈছে, এনেদৰে ভাজি ল'ব। আৰু এয়া ভজা হৈ গ'ল। ভজা হোৱাৰ পিছত এতিয়া তৰকাৰী কেনেকৈ বনাব সেয়া দেখুওৱা হ'ব। তৰকাৰী বনাবলৈ প্ৰথমে কেইটামান আলু দি দিব, আলুৰ টুকুৰা। আলুৰ টুকুৰাবিলাক অলপ সময় হাতেৰে লৰাই দিব।
তেল সামান্য পরিমাণে থাকিব অলপ রঙচুয়া করে লব আলুবিলাক তারপর অনিয়ন গার্লিক জিঞ্জার গ্রিন চিল্লি এইবিলাক দিব অর্থাৎ পিঁয়াজ নহরু আদা কেঁচা জলকিয়া এইবিলাক লৈ লব পিঁয়াজ অলপ কাটি কাটি লব ইয়াতে ডালচেনি দি দিব তারপর কার্ডামম দি দিব দিয়ার পিছত ভালদরে বটি লব মিক্সার মেশিনত বটি লব পারে নাইবা সাধারণত আমি যেদরে বটি লো তেনেদরে বটি লব পারে বটি লওয়ার পিছত কেরাহিত আকৌ সরিয়হর তেল দিব লাগিব সরিয়হর তেল অলপ গরম করে তাতে এক চামচ চেনি দি দিব চেনি দিয়া নিদিয়েতো আপনার ইচ্ছার ওপর ইচ্ছা করে নিদিব পারে তারপর তাতে তেজপাত দি দিব চেনিবিলাক অলপ লড়াই দিব হাতেরে মিহলি করে দিব আর তারপর তাত পিঁয়াজ ঠালি দিব পিঁয়াজের টুকুরা হাতেরে লড়াই থাকিব তারপর তাতে যেবিলাক মশলা পেস্ট করা হয়েছিল অর্থাৎ বটি লওয়া হয়েছিল সেইবিলাক দি দিব আর কিছু সময় লড়াই থাকিব এয়া হয়ে গেল মোটামুটি ভাবে মশলাখিনি তৈয়ার হয়ে গেল তারপর তাতে টার্মারিক পাউডার অর্থাৎ হালধি গুড়ি রেড চিলি পাউডার দু চামচমান দিব দিয়ার পিছত তাতে চিকেন মশলা বা গরম মশলা তেনেকুৱা কিবা মশলা এক চামচমান দিব কর্ডিনেটর পাউডার যেবিলাক পাওয়া যায় তেনেকুৱা দি দিব তাতে অলপ সামান্য পরিমাণে পানি দি দিব দি এখানে লড়াই লব হাতারে লড়াই লব বস্তুখিনি তাতে অলপ টমাটো বা বিলাহী দি দিব সোৱাদ অনুযায়ী অলপ নিমখ দি দিব দুই চামচমান দিব তারপর হাতেরে আরো ভালদরে কিছু সময় লড়াব এনেদরে লড়াই থাকিব তারপর তাতে যেবিলাক ফ্রাইড পটেটো আলু যেবিলাক ভজা আছিল এবিলাক দি দিব দি আরো কিছু সময় লড়াব তারপর এক বাটি মান পানি দি দিব তরকারি রেডি হয়ে গেল তরকারি সাধারণত যেদরে বনাওয়া হয় তেনেকই বনাব কিছু সময় থাকি দিব আর গরম হওয়ার পিছত ঢাকনি গুছাই আর অল্প সময় লড়াই চাব আলু ভালদরে সিজিছে না নাই তারপর গরম মশলা আর এসামুচ দি দিব এতিয়া যেবিলাক নিরামিষ মাছ বনোৱা হৈছিল সেইবিলাক তাতে দি দিব এটা এটা কৈ দি ভালদৰে হাতেৰে লৰাই দিব লক্ষ্য ৰাখিব যাতে ভাঙি না যায় এতিয়া আকৌ ঢাকনি মাৰি দিব ঢাকনি বা হাপৰখন দিয়াৰ পিছত আৰু কিছু সময় বইল হবলৈ বা উতলিবলৈ দি দিব কিছু সময় হওয়ার পিছত ঢাকনিখন গুছাই লব আর এয়া চাব যে হয়ে গেল আপনার তরকারি।
দেখা দেখ একদম মাছৰ তৰকাৰীৰ দৰে নিৰামিষ মাছৰ তৰকাৰী। আপুনি এতিয়া এবিলাক বাটিত সজাই ল'ব পাৰিব। ইচ্ছা কৰিলে ইয়াতে অলপ ধনিয়া পাতো দি দিব পাৰিব যদি আপুনি দিব বিচাৰে, নিদিলেও কথা নাই, সেয়া আপোনাৰ নিজৰ মনৰ ইচ্ছা। আৰু বাটিত সেইবিলাক ভালদৰে সজাই খাব পাৰিব ৰুটিৰ লগত নাইবা ভাতৰ লগত বা পৰঠা জাতীয় বস্তুৰ লগত। তো যিয়ে নহওক, আমাৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আমি নেক্সট টাইম আৰু ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।